नमस्कार स्मृतिज कर्णर चेनेल आपनलोगक सकलोके स्वागतम जानाइछो। मैं आज आपनलोगक कपुरत क्लास केनेकै लगाय देखुवाम, कारण मोर आगर भिडियोत केगराकिमान भिउवार्स आछे कपुरत क्लास केनेकै लगाय तार एटा भिडियो दिबोलै कोवार बाबे आजि भिडियोटो आपनलोगर ओसरलै लै आहिछो। आरो लगते आपनलोगक ग्लासर कभारटो केनेकै घरते बनाबो पारि सेइटो देखुवाम। एइ कभारटो बनाबो जानिले आपनलोगे जिकोनो कपुरत लगाबो पारिबो, चादर मेखेलार लगते कुर्ति, टेबुल क्लथ, चेयार बेग, डाइनिंग कभार, आनकि बेडशीट और पिलो कभार डिजाइन कर लगभग पड़े। एतिया आहकसुन भिडिओटर मजल जाऊँ चाओकसुन एखिनि ग्लास मैं बजार किनी आनीसिलो, आपनालोके बजार बिचारिले पाबो। एक ग्लासबूर दर्जन हिसाबे बिक्री करे आरु एखिनि कभार, एक कभारबूर मैं किनी अना, एक कभारबूर डलिगुलिरे करा, डलिगुलिबूर बहुत मिहि हय এনেকুৱা এইবোৰ ডলিগুলিৰে কৰা কাৰণে এই কভাৰবোৰ বহুত মিহি হয়। আৰু মই এইখিনি মই নিজে কৰা, এইকেইটা মই এংকৰ গুলিয়ে কৰিছিলোঁ। এনেকুৱা এংকৰ গুলিবোৰ সূতাবোৰ অকণমান ডাঠ হোৱাৰ কাৰণে কভাৰটো অলপ ডাঠ হয়। এতিয়া এই কভাৰটো বনাবলৈ আমাক লাগিব এটা বেজি, এখন কেচি আৰু যিকোনো কালাৰৰ এটা এংকৰ গুলি। এংকৰ গুলিটোৰ পৰা সূতা উলিয়াই দুভাঁজ কৰি ল'ব আৰু কেচিৰে কাটি ল'ব। কেচিৰে কাটি বেজিটোত ভৰাই ল'ব সূতাডাল। আৰু আপোনালোকে এনেকুৱা এটা বেজি ল'ব যিটো বেজিৰে ঊল চিলাব পাৰি, কাপোৰ চিলোৱা বেজি নহয়, এনেকুৱা বেজিটো। এই ঊল চিলোৱা বেজিটোৰে আপোনালোকে সূতাডাল দুবেজি ল'ব এনেকৈ। এইটো ইমানটো চাইজত ল'ব। এতিয়া এই আঙুলিৰ মূৰটোত এনেদৰে তিনিপাক মেৰিয়াই ল'ব, তিনিটা পাক দিব। এইটো দেখিছেনে, তিনিভাঁজ কৰি এইফালে বেজিটো ভৰাই সূতাটোৰেদি বেজিটো ভৰাই গাঁঠি এটা বহাকৈ এনেকৈ দিব, সূতাডালৰ মাজেদি যাব। তাৰপিছত আকৌ এইদৰে দিব এনেকৈ। এইটো দেখিছেনে, সৰুকৈ গাঁঠি এটা বহি গৈছে। লাহেকৈ টানিব সূতাডাল মাজেদি ভৰাই। এইটো দেখিছেনে, আকৌ এনেকৈ গোলটোৰ ভিতৰেদি ভৰাই আকৌ সূতাডালৰ মাজেদি বেজিটো নি গাঁঠি এটা বহি যোৱাকৈ লাহেকৈ দিব। জোৰকৈ টানিলে গাঁঠিটো একেবাৰে বহি যাব, অলপ ওলাই থকাকৈ দিব। মই এনেদৰে ৰাউণ্ডটো এতিয়া ভৰ্তি কৰি যাম। এনেকৈ কৰি গৈ থাকিম। গোটেই ৰাউণ্ডটো সম্পূৰ্ণকৈ কৰি পেলাম। আপোনালোকে ভালকৈ পাকটো চাই ল'বচোন, প্ৰায় হৈছেগৈ আৰু।
এইটো ফার্স্ট রাউন্ডটো এইটো চাওকচোন কমপ্লিট হৈ গ'ল। কিমান ধুনীয়া লাগিছে নহয়নে? এইটো একেবাৰে সৰু গ্লাছলে লগাব পাৰিব। এতিয়া আৰু অলপ দেখিবলৈ ধুনীয়া হোৱাকে আৰু এক ৰাউণ্ড কৰি দিম। আগৰ যিবোৰ সৰু সৰু গাঁঠি ৰৈ গৈছিল সেই গাঁঠিবোৰৰ ভিতৰেদি ভৰাই আকৌ একেদৰা পদ্ধতিৰে কৰি যাম। সৰু সৰু গাঁঠিবোৰেদি বেজিটো ভৰাই দিব লাগিব। ভৰাই আকৌ এটা গাঁঠি পৰাকৈ লাহেকৈ টানি কৰি যাব লাগিব। সূতাডাল খুব টানি নিদিব। এইটো দেখিছেনে মই কেনেকৈ কৰি গৈছোঁ? এনেকৈয়ে কৰি যাব। এইটো চাওকচোন কমপ্লিট হৈ গ'ল। এইটো বহুত ধুনীয়া লাগে দেখিবলৈ। এতিয়া আমি এইটো কাপোৰত কেনেকৈ চিলাই দেখুৱাম, আহকচোন চাওঁ। এই কভাৰটোৰ জোখত এইখন গ্লাছ কভাৰটোৰ লগত মিলাই ল'ব গ্লাছখন, আৰু আপোনালোকে কাপোৰখন ফ্ৰেমত লগাই ল'ব। আৰু কেনেকুৱা ডিজাইনত লগাব সেইটো আপোনালোকে পেইন বা পেঞ্চিলেৰে দাগ দি ল'ব, এনেকৈ মই দিয়াৰ দৰে। দাগ দি একে ৰঙৰ লগালেও লগাব পাৰিব বা বেলেগ বেলেগ ৰঙেৰেও লগাব পাৰিব। মুঠতে আপোনালোকে নিজৰ সুবিধা অনুযায়ী নিজৰ পচন্দত লগাব। কভাৰটো বনাওঁতে তাৰ সূতাডাল ফিক্স হৈ থাকে, সেই একেডাল সূতাই মই এনেকৈ চিলাই গৈছোঁ চাওকচোন। সৰু সৰু গাঁঠিবোৰ যিবোৰ ফুটা অকণ অকণ আছিলে সেই ফুটাবোৰৰ মাজে মাজে বেজিটো ভৰাই আপোনালোকে চিলাই যাব। চিলাই হৈ গৈছে, এয়া চাওকচোন। এতিয়া পিছফালে এটা গাঁঠি দি কেঁচিৰে সূতাডাল কাটি ল'ম। আৰু এটা কৰি দেখুৱাম ৰঙা ৰঙৰ, এইটো অকণমান খৰকৈ দেখুৱাম আপোনালোকক। সূতাডাল দুহাত দিলেও হ'ব দীঘলটো। আকৌ চাওকচোন এনেকৈ দুবেজি ল'ব। দুবেজি এনেকৈ লৈ আঙুলিৰ একেবাৰে আগটোত তিনিপাক দিব। তিনিপাক হোৱাৰ পিছত বেজিটো তলফালে ভৰাই লৈ এনেকৈ গাঁঠি এটা বহাই দিব। খুব টান গাঁঠি নিদিব আপোনালোকে, এনেকৈ লাহে লাহে কৰি যাব। এনেদৰে গ্লাছৰ কভাৰ ঘৰতে বনাই লৈ গ্লাছখন যদি চিলাই আপোনালোকে চাদৰ মেখেলা বনাব পাৰে, বহুত ধুনীয়া লাগে। মোৰ কেইবাযোৰো চাদৰ মেখেলা এনেকৈ গ্লাছ লগাই বনোৱা আপোনালোকক দেখুৱাইছোঁ। আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাই ল'ব যদি চোৱা নাই। কৰি গৈ থাকিব এনেকৈ। এয়া ফাৰ্ষ্ট ৰাউণ্ডটো শেষ হ'ল, এতিয়া ছেকেণ্ড ৰাউণ্ডটো দিম।
এয়া ছেকেণ্ড ৰাউণ্ডটো শেষ হ'ল। আপোনালোকে ইয়াৰ পিছতো আৰু এক ৰাউণ্ড দি দিব পাৰে, যদিহে গ্লাছখন ডাঙৰ হয়। তেতিয়াও দেখিবলৈ বেয়া নালাগে, অকণমান ডাঙৰ হ'লে ভালহে হয়। এতিয়া মই গ্লাছখনত কেনেকৈ লগাই দেখুৱাম। এনেকৈ বেজীটো কভাৰটোৰ কাষেদি ভৰাই এনেকৈ চিলাই যাব। ধৰিব পাৰিছে নিশ্চয় আপোনালোকে। এয়া হৈছেগৈ আৰু চিলাই। এনেদৰে আপোনালোকে ঘৰতে গ্লাছৰ কভাৰটো বনাই গ্লাছ কাপোৰত লগাই ল'ব পাৰিব, বহুত ধুনীয়া লাগে। তেতিয়াহ'লে মোৰ এই ভিডিঅ'টো আপোনালোকে কেনেকুৱা পালে বাৰু? যদি ভাল পালে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব, লগতে কাষতে থকা বেল আইকনটো বজাই অল কৰি ল'ব। তেতিয়াহে মই দিয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সময়মতে পাই থাকিব, নহ'লে সকলো ন'টিফিকেশ্যন আপোনালোকৰ ওচৰত নাপাবও পাৰে। মই যিবোৰ ভিডিঅ' দিওঁ সেইটো কিছুমানে নাপাওঁ বুলিও কয়, সেইটো কাৰণে আপোনালোকক মই ন'টিফিকেশ্যনৰ কাৰণে কাষতে থকা বেল আইকনটো টিপি অল কৰি ল'বলৈ কওঁ। আপোনালোকে অল কৰি ল'ব। তেতিয়াহ'লে আজিলৈ আহিছোঁ, ধন্যবাদ।